শিবসাগৰত শক্তি প্ৰদৰ্শন কৰিছে গৌৰৱ গগৈ আৰু শিবসাগৰত বিখাল ৰেলীত অংশগ্ৰহণ কৰিছে গৌৰৱ গগৈয়ে যেতিয়া নিৰ্বাচনী প্ৰচাৰ প্ৰতিগৰাকী প্ৰাৰ্থীয়ে নিজ নিজ সমষ্টিৰ আৰম্ভ কৰিছে লোকসভা নিৰ্বাচনৰ বাবে আৰু এবাৰ গৌৰৱ গগৈ শিবসাগৰত শক্তি প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে গৌৰৱ গগৈক সংগ দিছে দেৱব্ৰত শইকীয়া আৰু অখিল গগৈ আমি জনাছো বিশেষ খবৰ শিবসাগৰত বিখাল ৰেলীত অংশ লৈছে গৌৰৱ গগৈ শিবসাগৰ গৌৰৱ গগৈ বিখাল পদযাত্ৰা এক বিখাল পদযাত্ৰাত গৌৰৱ গগৈ অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গ'ল শিবসাগৰত শক্তি প্ৰদৰ্শন কৰিছে গৌৰৱ গগৈ আৰু শিবসাগৰৰ বিভিন্ন ব্যৱসায় প্ৰতিষ্ঠান তথা লোকেৰে মত বিনিময় কৰিছে ৰাইজৰ দল এজেপি আৰু চিপিআইৰ দলৰ কৰ্মীসকলে অংশগ্ৰহণ কৰিছে পদযাত্ৰাত সংগ দিছে দেৱব্ৰত শইকীয়া আৰু অখিল গগৈয়ে আৰু যিহেতু লোকসভা নিৰ্বাচন সমাগত ইতিমধ্যে নিৰ্বাচনী আয়োগে তাৰিখ ঘোষণা কৰাৰ পাছতেই সমগ্ৰ দেশজুৰি বলবৎ হৈছে নিৰ্বাচনী আচৰণ বিধি নিৰ্বাচনী আচৰণ বিধি মানি এনেদৰেই প্ৰাৰ্থীসকলে নিজ নিজ সমষ্টিৰ প্ৰচাৰ অভিযান তুংগত উঠিছে আৰু গৌৰৱ গগৈয়ে প্ৰচাৰ অভিযান তুংগত তোলা দেখিবলৈ পোৱা গৈছে এয়া গৌৰৱ গগৈ ৰেলীৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছো শিৱসাগৰত গৌৰৱ গগৈ উপস্থিত হোৱাৰ পাছতেই বিখাল পদযাত্ৰাত অংশগ্ৰহণ কৰিছে গৌৰৱ গগৈয়ে শিৱদলত আশীষ লৈছে গৌৰৱ গগৈয়ে দীপ গগৈৰ পৱন সিং ঘাটোৱাৰৰ প্ৰসংগক লৈ বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিছে গৌৰৱ গগৈ আৰু দীপ গগৈ পৱন সিং ঘাটোৱাৰক লৈ বিজেপি দলে চলাইছে অপপ্ৰচাৰ বুলি মন্তব্য কৰিছে দুয়োজনৰ ওচৰত ক্ষমা খোজাৰ প্ৰয়োজন বুলি মন্তব্য কৰিছে বিজেপিৰ কটাক্ষক প্ৰত্যুত্তৰ দিছে গৌৰৱ গগৈয়ে জনতাই নিৰ্ধাৰণ কৰিব যোৰহাটৰ বাবে মই উপযুক্ত হয় নে নহয় এয়া গৌৰৱ গগৈৰ মন্তব্য বিজেপি ভোটৰ গণনা কৰি থাকক এইবুলি মন্তব্য কৰিছে মই ৰাইজৰ মৰম গণনা কৰিম মন্ত্ৰী পীযুষ হাজৰিকাক ৰাজনীতি এৰি চিনেমা কৰিবলৈ পৰামৰ্শ দিছে গৌৰৱ গগৈয়ে আমি গৌৰৱ গগৈৰ ৰেলীৰ দৃশ্য দেখুৱাইছো শিৱসাগৰত গৌৰৱ গগৈৰ বিশাল পদযাত্ৰা আৰু যিহেতু প্ৰতিটো সমষ্টিতেই প্ৰতিগৰাকী প্ৰাৰ্থীয়ে প্ৰাৰ্থী তালিকা ঘোষণা হোৱাৰ পাছতেই তেওঁলোকে প্ৰচাৰ অভিযান আৰম্ভ কৰিছে ব্যাপক চলাইছে নিৰ্বাচনী প্ৰচাৰ আৰু গৌৰৱ গগৈয়েও ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখিবলৈ পোৱা গৈছে শিৱসাগৰ বিশাল পদযাত্ৰাত অংশগ্ৰহণ কৰিছে গৌৰৱ গগৈয়ে দীপ গগৈ আৰু পৱন সিং ঘাটোৱাৰৰ প্ৰসংগক লৈ বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিছে গৌৰৱ গগৈ বিজেপি দলে চলাইছে অপপ্ৰচাৰ বুলি গৌৰৱ গগৈয়ে মন্তব্য কৰিছে আৰু দুয়োজনৰ ওচৰত ক্ষমা খোজাৰ প্ৰয়োজন বুলি গৌৰৱ গগৈয়ে মন্তব্য কৰিছে জনতাই নিৰ্ধাৰণ কৰিব যোৰহাটৰ বাবে মই উপযুক্ত হয় নে নহয় এই মন্তব্য গৌৰৱ গগৈৰ আৰু আজি যিহেতু দিনৰ ভাগতো নিৰ্বাচনী প্ৰচাৰ চলাই থকা দেখিবলৈ পোৱা গৈছিল গৌৰৱ গগৈক আৰু তাৰ পাছতেই গৌৰৱ গগৈ উপস্থিত হৈছে শিৱসাগৰত নিশাৰ ভাগত শিৱসাগৰৰ পদযাত্ৰাত অংশগ্ৰহণ কৰিছে গৌৰৱ গগৈ আমি পদযাত্ৰাৰ দৃশ্য আপোনালোকক দেখুৱাইছো শিৱসাগৰৰ এনেদৰে পথৰ ব্যৱসায়ীসকলৰ সৈতে মত বিনিময় কৰিছে লগত আছে বিধায়ক অখিল গগৈ অখিল গগৈয়ে যিহেতু গৌৰৱ গগৈ সংগ দিছে যেতিয়াই গৌৰৱ গগৈ প্ৰচাৰ চলাবলৈ যায় তেতিয়াই অখিল গগৈ লগত যোৱা দেখিবলৈ পোৱা যায় আৰু আজি দেৱব্ৰত শইকীয়া সংগ দিছে গৌৰৱ গগৈক অখিল গগৈ দেৱব্ৰত শইকীয়াৰ এনেদৰে উপস্থিতিত নিৰ্বাচনী প্ৰচাৰ চলাইছে গৌৰৱ গগৈ আৰু অখিল গগৈ যিহেতু নিজ সমষ্টিতে গৌৰৱ গগৈ প্ৰচাৰ চলাবলৈ গৈছে শিৱসাগৰৰ বিধায়ক অখিল গগৈ আছে শিৱসাগৰৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছো বিশাল পদযাত্ৰাত অংশগ্ৰহণ কৰিছে গৌৰৱ গগৈ আৰু গৌৰৱ গগৈ ইতিমধ্যে মন্তব্য কৰিছে যে উজনি অসমৰ ৰাইজে
এবার গৌরব গগৈ ভোট দিব বলে আত্মবিশ্বাসী গৌরব গগৈ আর ব্যাপক সহায়তা বলে গৌরব গগৈ জনাইছিল আর আমি এই দৃশ্য দেখাইছো নিখার ভাগত এয়া গৌরব গগৈ রেলি গৌরব গগৈ এক রেলি করা দেখি বলে পোয়া গৈছে শিবহাগরত শিবহাগর নির্বাচনী প্রচার চলাইছে গৌরব গগৈ দিনৰ ভাগতো গৌরব গগৈ বিভিন্ন স্থানত প্রচার চলাইছিল আৰু জৰহাট সমষ্টিৰ বিভিন্ন প্ৰান্ত সুকে কোনে এয়া প্রচার চলা দেখি বলে পোৱা গৈছে গৌরব গগৈ আৰু যেটো সমাগত লোকসভা নির্বাচন লোকসভা নির্বাচনৰ তাৰিখ ইতিমধ্যে ঘোষণা করা হৈছে অসমত তিনিটা পৰ্যায়ত হ'ব লোকসভা নির্বাচন আৰু প্ৰথম পৰ্যায়তে উজনি অসমৰ নির্বাচন যেহেতু হ'ব আৰু এয়া গৌরব গগৈ তৎপর হৈ পৰা দেখি বলে পোৱা গৈছে আজি দিনৰ ভাগত ডিমোত উপস্থিত হৈছিল গৌরব গগৈ থাউৰাত মন্দিৰ আখিক লৈ থাউৰাত এক বিশেষ মন্দিৰত আখিক লৈ থাউৰাত দলত আখিক লৈ গৌরব গগৈ প্রচার অভিযান আরম্ভ করেছিল আর শিবসাগর উপস্থিত হওয়ার পাশে গৌরব গগৈ আশীর্বাদ গ্রহণ করে শিব দলত তার পাশে আরম্ভ করেছে প্রচার অভিযান আমি রেলির দৃশ্য দেখাইছো গৌরব গগৈর সঙ্গে আছে অখিল গগৈ আর বিরোধী দলপতি দেবব্রত শইকীয়া